আমাৰ ঘৰলৈ আচলতে আজি আলহী অহাৰ কথা আছে, সেইকাৰণে ভাবিলোঁ অকণমান মটন বিৰিয়ানীকে বনাওঁ। কোন আহিব আপোনালোকে পাছত দেখিলে গম পাব। মই যে আলহীৰ কথা কৈছিলোঁ, এইজন আহিছে আৰু আহিয়ে মোক অন্য কথা নাই চিধা সুধিছে, বৰমাক ফিটভি মাছনে? মই কৈছোঁ ৰ'বা, মই তোমাক একা বনাই দিম খাবলৈ। কেনেকুৱা বোলে যোৱাবাৰ যে খাইছিলে কোৱাচোন। ফিটভিম খাই ইমান ভাল লাগিলে কি আজি আকৌ আহিছোঁ ফিটভিম খাবৰ কাৰণে ন। ঠিক আছে, মই তোমাক একা বনাই দিওঁ, খাই দিবা হা। ভাবিলোঁ মটন বিৰিয়ানী বনাওঁ আৰু ৰেচিপিটো বনাইছোঁ যেতিয়া, সেইকাৰণে ভাবিছোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। বোলো চাব মোৰ ৰেচিপিটো কেনেকুৱা লাগে আৰু জনাব। এয়া মই তেলখিনি গৰম হোৱাত পিঁয়াজখিনি ভাজিলোঁ, অকণমানকৈ ভাজি দিছোঁ। পিঁয়াজখিনি অকণমান বেছিকৈ ভাজিম, বিৰিয়ানীত ভজা পিঁয়াজটো অলপ দিলে ভাল লাগে ওপৰত। তেনেহ'লে পিঁয়াজখিনি মই প্ৰথমতে ভাজি লওঁ। কাজৰটো ব্ৰাউন হ'ব লাগিব, এয়া চব পিঁয়াজখিনি ভজা হৈ গ'ল। এনেকৈ ভাজি ল'ব লাগিব বিৰিয়ানীৰ ওপৰত, এনেকৈ পিঁয়াজখিনি দিলে ভাল লাগে। মই এনেকৈ কাটি পিঁয়াজ মই এনেকৈ ভাজি ল'ম। এয়া চব মই ধুনীয়াকৈ পিঁয়াজখিনি ভাজি লৈছোঁ। এয়া মই 400 গ্ৰাম মাংস লৈছোঁ। ইয়াতে মই এতিয়া প্ৰথমতে মাংসখিনি মই প্ৰথমতে মেৰিনেট কৰি লওঁ। ইয়াতে মই অকণমান হালধি দিছোঁ, এচামুচ ৰেড চিলি পাউডাৰ দিছোঁ আৰু অকণমান নিমখ দিছোঁ, লাগিলে পাছত মই দিম। এচামুচ বিৰিয়ানী মছলা দিছোঁ, এয়া আদা আৰু নহৰু পেষ্ট দিছোঁ আৰু লগতে মই ইয়াতে অকণমান এচামুচ ক্ৰীম দি দিছোঁ। দৈ দিব পাৰি আচলতে, দৈ দিয়া নাই মই, কিন্তু ক্ৰীমেই দিছোঁ। এতিয়া এইখিনি গোটেইখিনি ভালকৈ সানি ল'ম। লগতে মই ইয়াৰ অকণ ভজা পিঁয়াজ আছে, ইয়াৰ অকণমান দি দিছোঁ। এইখিনি দি এতিয়া মই সানি ল'ম। এয়া মই হাতেৰে মাংসখিনি ভালকৈ সানি লৈছোঁ আৰু কিছু সময় এনেকৈ ৰাখি দিম। একাপমান বাচমতি চাউল লৈ লৈছোঁ, এইখিনি এটা ধুই পেলাই অকণমান তিয়াই থ'ম। ইয়াতে মই আৰু অকণমান তেল দি দিছোঁ। আনফালে মই গেছৰ ওপৰত এখন পেনত অলপ পানী দি গৰম হ'বলৈ দিছোঁ আৰু পানীখিনি যেতিয়া গৰম হ'ল তাতে মই এটা তেজপাত দিছোঁ আৰু এটা ডাঙৰ ইলাচি দিছোঁ আৰু এটা সৰু ইলাচি দিছোঁ আৰু কেইটামান লং দিছোঁ আৰু এটুকুৰ ডালচেনি দিছোঁ। এয়া এচামুচ নিমখ দি দিছোঁ ইয়াতে। ইয়াতে মই এতিয়া চাউলখিনি দি দিম, তিয়াই থোৱা চাউলখিনি দি দিম। ইয়াতে মই এতিয়া চাউলখিনি দি দিছোঁ। ইয়াত এতিয়া ঢাক মাৰি দিম আৰু অকণমান সিজিব লাগিব। তেলো দিছোঁ আৰু অকণমান তেল দি গৰম হ'ল। ইয়াতে মই এতিয়া মাংসখিনি থৈ দি দিওঁ। মাংসখিনি মই দুঘণ্টামান থ'লোঁ, বেছি দেৰি থ'বলৈ নোৱাৰিলোঁ। অলপ বেছি দেৰি থ'লে আচলতে ভাল হয় অন্য কৰি। ইয়াতে চব মছলা দি থোৱা আছে, আদা নহৰু সেইকাৰণে অকল তেলত দিহে দিছোঁ আৰু নিমখো দিয়া আছে, পাছত লাগিলে অকণমান দি দিম আৰু।
এতিয়া অকণমান মই ঢাক মাৰি দিওঁ। এয়া চাওক, এয়া চাউলখিনি সিজা হৈ গ'ল। এয়া চাউলখিনি সিজিছে, এয়া হৈ গ'ল। মই এতিয়া গেছটো অফ কৰি দিম। মই এনেকৈ চাউলখিনি পানীৰ পৰা কাঢ়ি ল'লোঁ, চাউলখিনি একাঢ়ি ল'লোঁ। চাউলখিনি এতিয়া মই ইয়াতে মেলি দিম। এতিয়া মই ইয়াতে কেইটামান আলু কাটি থৈছোঁ, কাটি দিছোঁ। এয়া চব মাংসখিনি এনেকৈ ভাজি আছোঁ মই। চাউলবিলাক এটা এটা হৈছে, মাংস অলপ দেৰি ভাজিলোঁ। এতিয়া মই ইয়াতে অলপ গৰম পানী দি দিম। ইয়াতে মই এতিয়া গৰম পানী দিলোঁ। এতিয়া কুকাৰটোত কেইটামান হুইচেল মৰাই লওঁ। সিজিছে তথাপিতো, অকণমান কুকাৰত দিলে ভাল লাগে ছাগলী মাংস। কুকাৰত দিলোঁ। এয়া চব মোৰ গ্ৰেভিখিনি হৈ গ'ল, মটন গ্ৰেভিখিনি হৈ গ'ল। মই এতিয়া ইয়াৰ ওপৰত চাউলখিনি দি দিম। এয়া চাউলখিনি চব ধুনীয়া হৈছে। মই লাহে লাহে ওপৰে ওপৰে চাউলখিনি এনেকৈ অকণ এতিয়া মই ইয়াৰ ওপৰতে অকণমান গ্ৰেভিখিনি বা জোল অকণমান থৈ দিছিলোঁ, ইয়াৰ ওপৰত অকণমান দি দিওঁ। আৰু লাষ্টত ভাজি থোৱা পিঁয়াজখিনি এনেকৈ, এইটো পিঁয়াজখিনি মই এনেকৈ দি দিছোঁ। এয়া চাওক, মোৰ মটন বিৰিয়ানী বনাই হৈ গ'ল। চাওক, মোৰ মটন বিৰিয়ানী বনাই হৈ গ'ল। আপোনালোকেও এনেকৈ বনাই খাই চাব আৰু কেনেকুৱা পায় কমেণ্টত জনাব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ। এইটো হৈছে প্ৰটুগ্ৰৰ ফিট ভীম চকলেট ড্ৰিংক। এইটো কমপ্লিট নিউট্ৰিশ্যন ড্ৰিংক হয় আৰু ইয়াত কেলছিয়াম, ভিটামিন ডি আৰু আইৰণ আছে। এইটো ভীম কলেৰে বনাইছে আৰু ইয়াত এইটো খালে আচলতে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ হাইটটো গ্ৰ' হয় আৰু বোনবিলাক মজবুত হয় আৰু ইমিউনিটি চিষ্টেমটো ভাল হয়। আৰু মোৰ ভতিজাটোৱে খাইছে, মই কৈছোঁৱেই, সেইকাৰণে মই আপোনালোকে আপোনালোকৰ সৰু সৰু ল'ৰা ছোৱালীক আনি দিব পাৰে আৰু বয়সস্থসকলেও খাব পাৰে।